বঙাইগাঁৱত অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ 43 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশন অহাকালিৰ পৰা 3-দিনীয়া কাৰ্যসূচীৰে বঙাইগাঁৱত অনুষ্ঠিত হ'ব অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ 43 সংখ্যক ৰাজ্যিক অধিৱেশন তাৰ বাবে এতিয়া ব্যস্ত বঙাইগাঁৱৰ শিক্ষক সমাজ তথা প্ৰাথমিক শিক্ষক সন্মিলনীৰ নেতৃত্ব ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে আদৰণি সমিতিয়ে 1949 চনত অসমৰ প্ৰায় 1200 শিক্ষকৰ সন্মিলিত প্ৰচেষ্টাত অবিভক্ত অসম হৈ থকা সময়তে গঠন হোৱা অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ 43 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশনখনি বঙাইগাঁও চহৰত বঙাইগাঁও জিলা প্ৰাথমিক শিক্ষক সন্মিলনীৰ উদ্যোগত কাইলৈৰ পৰা আৰম্ভ হ'ব 3-দিনীয়া কাৰ্যসূচীৰে বৰ্ণাঢ্য কাৰ্যসূচীৰে ইতিমধ্যে আদৰণি সমিতিয়ে ইয়াৰ প্ৰস্তুতি কৰিছে অসমৰ 52টা মহকুমাৰ অন্তৰ্গত প্ৰায় 700 প্ৰতিনিধিয়ে ইয়াত অংশগ্ৰহণ কৰিব আনহাতে আমাৰ এই অধিৱেশনৰ জৰিয়তে ৰাজ্যখনৰ বৰ্তমানে অসম সৰ্বশিক্ষা অভিযান মিছনৰ তথ্যমতে 78,000 শিশু বিদ্যালয় বহিৰ্ভূত হৈ আছে এই বিদ্যালয় বহিৰ্ভূত শিশুসকলক ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ৰ আধাৰত কেনেধৰণে বিদ্যালয়লৈকে আনিব পাৰি আৰু এই সন্দৰ্ভত আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ দায়িত্ব আৰু কৰ্তব্য সম্পৰ্কে আলোচনা কৰি এই শিশুসকলক বিদ্যালয়লৈকে অনাৰ বাবে সংকল্প গ্ৰহণ কৰা হ'ব এই অধিৱেশনৰ জৰিয়তে আৰু এই অধিৱেশনৰ মুকলি সভাত মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ উপস্থিতিত শিক্ষামন্ত্ৰী মহোদয়ৰ জৰিয়তে আমি এই শপত গ্ৰহণ কৰিম আমি আশা ৰাখিছোঁ যে অনাগত 2টা বছৰত ৰাজ্যখনৰ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ ছাত্ৰ ছাত্ৰীসকলৰ সমস্যাসমূহ সমাধানৰ বাবে ইয়াত চৰ্চা হ'ব আৰু প্ৰধান শিক্ষকৰ পদ স্নাতক শিক্ষকৰ গ্ৰেড পে ডিএ ঠিকাভিত্তিক শিক্ষকসকলৰ যি ডিএ প্ৰাপ্য এই আদায় কৰা সন্দৰ্ভত আমি ইয়াত পৰ্যালোচনা কৰাৰ লগতে অসমৰ শিশুসকলৰ শিক্ষাৰ্থীসকলৰ শৈক্ষিক জীৱনক কেনেকৈ আগবঢ়াই লৈ যাব পাৰি কেনেকৈ ৰাজ্য চৰকাৰৰ লগত লগ লাগি আমি শৈক্ষিক যাত্ৰা অব্যাহত ৰাখিব পাৰোঁ এই সন্দৰ্ভত পৰ্যালোচনা হ'ব আৰু আজি আমি ৰাজ্যিক সন্মিলনীৰ তৰফৰ পৰা আদৰণি সমিতিৰ মাননীয় সভাপতি ফণীভূষণ চৌধুৰী দেৱকেত প্ৰমুখ্য কৰি আদৰণি সমিতিক ধন্যবাদ জনাইছোঁ কাৰণ তেওঁলোকে যথেষ্ট উৎসাহেৰে এই অধিৱেশন অনুষ্ঠিত কৰাৰ কাৰণে কাম কৰি আছে আৰু আমি আশা ৰাখিছোঁ এখন সাফল্যমণ্ডিত অধিৱেশন অনুষ্ঠিত হ'ব বঙাইগাঁৱৰ পৰা ৰাতুল দেৱৰ ৰিপৰ্ট নিউজ নেষ্ট আপুনি গেষ্ট্ৰিক আলচাৰ লিভাৰত চৰ্বি পাইলছ ভোক নলগা পেটৰ বিষ বুকুৰ জ্বলাপোৰা টেঙা উগাৰ পেটত বুটবুট শব্দ কৰা পেট ফুলা বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিশ্বপ বি কে ৰোড মুছলিম পট্টি বৰপেটা যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197